ভাল পাইছিলো তোমাক। নিজানত কেতিয়াবা বহি তোমাৰ কথাকে ভাবি থাকো। সেই নীলা আকাশৰ মাজত বিচাৰি ফুৰো মোৰ ভাল পোৱাৰ সপোনবোৰ। কিন্তু কেতিয়াবা টাৱাৰৰ আঁৰত নিজকে অচিন প্ৰেমিক যেন অনুভৱ কৰো। ভাল পাইছিলো তোমাক, হয়তো কোনেও নজনাকৈয়ে। শাওনৰ পথাৰখনিলৈ এবাৰ চাওঁ, দেখা পাওঁ মাথো তুমি যেন ৰোৱনীৰ হাজত, ৰোৱনীৰ সৈতে খিলখিলীয়া হাঁহিৰে মতলীয়া হৈ শাওনৰ পথাৰখনিক জগাই তুলিছা। আৰু হয়তো কৃষকেও জুতি লৈছে তুমি দিয়া জলপানৰ বাতিটোৰ। ভাল পাইছিলো তোমাক, সেয়েহে শাওনৰ পথাৰখনি আজিও মোৰ বাবে প্ৰেমৰ বৃন্দাবন। কুলিৰ মৌ মিঠা মাত আজিও ভাল লাগে, হয়তো তোমাৰ বাবে। তোমাক নাচনীৰ হাজত প্ৰকৃতিও মৰম সানিছিল, আৰু মই তোমাৰ দুচকুলৈ চাই প্ৰেমৰ সতে বিলীন হৈ পৰিছিলো। কাৰণ ভাল পাইছিলো তোমাক, কোনেও নজনাকৈয়ে।